brightest entertainment presents. Mon Mandir, Mon Mandir, Mon Mandir. Baido, ki hol? Priya ki hoise na jano, mul ghore pori goise. Ha, o ki hol Priya? Sun, Priya bor ki ba hoise janane? Tumi please hunkala ha. Thik ase, moi etiya goisu. Rajor kotha monot porile. Montu por gothur gothur lage. Kono bathai, nijoke bor dukhi dukhi jan lage. আমার হাতে দেই পড়ে কোনায় মা মোর ভুলর ভাবে আছি নন্দিতাও মোর সর্ট নাই তথাপিও তোর ভুলর শুধরণি করিব পৰা রাস্তাটা আছে যদি নন্দিতাৰ তেওঁ ঘৰৰ মানুহে মোক সুযোগ দিয়ে মই দেউতাৰলে ফোন কৰিছিলোঁ তেওঁ দুই এদিনতে আহি পাম বুলি কৈছে আৰু তেওঁ কৈছে তেওঁ আহি নোপোৱালৈকে একো সিদ্ধান্ত ল'ব নালাগে তুমি কি কলা মই হ'ব বুলি ক'লো আৰু দেউতাৰ আহিলেও তোৰ এবৰ্ষণ হ'বই লাগিব প্ৰিয়া কেনে আছে ঠিকে আছে মই এটা ইনজেকশন দিছো অলপ পাছত রিলিফ পাব দীপন হে মুহূর্তত মই নিজকে বৰ অকলহৰিয়া অনুভৱ কৰিছো মোৰ বৰ ভয় লাগি আছে দেউতা আহিবা কি সিদ্ধান্ত লয় মায়ে বা আকৌ কি কৰে আমাৰ সন্তানটোক মই বচাই ৰাখিব পাৰিম নে বাৰু প্লিজ দীপন তুমি সোনকালে কিবা এটা কৰা ঘরখনত ইমানবোৰ সমস্যা কাৰো সুখান্তি নোহোৱা হৈছে হয় দিয়া মায়েনো চাৰিওফালে কিমান চম্ভালিব তথাপিও কিন্তু মাক মানিব লাগিব দেই বাইদেউ মাৰ ঠাইত অইন মানুহ হোৱা হয় বিশেষকৈ মই কি যে কৰিলোহেঁতেন নহয় ভাবিয়েই ভয় লাগিছে সেইকাৰণেতো মাক সকলোৱে সন্মানৰ চকুৰে চায় অঁ বাইদেউ বৌ গাটো ভাল পাইছানে অলপ ভাল পাইছোঁ মূৰটো কিবা ঘূৰাই থকা যেন লাগিছে জানানে এইকেইদিন তুমি ইমান টেনশ্যন লৈছা খোৱা বোৱা আৰু খেলি মেলি হৈছে গাটো বেয়া হ'বয়ে সেইকাৰণে কৈছোঁ এতিয়া বৰকৈ মন মাৰি কান্দা কাটা কৰি নাথাকিবা খোৱা বোৱাবোৰ সময়ত কৰিবা হ'ব মা মই খোৱা বোৱা কৰিম আচ্ছা এইয়া লোৱা মই তোমালৈ গাখীৰ লৈ আনিছোঁ মিলি মই খোৱাৰ আগতে গাখীৰ খাম এতিয়া তুমি তাতে থৈ দিয়া ঠিক আছে মই তাতে থৈ দিওঁ খাবা কিন্তু তুমি Come. Hello, Duta. কেনে আছা মাজনী মই আছো মাৰ লগত মই সেইদিনাখন যাব নোৱাৰিলো সেইকাৰণে এবাৰ যাম বুলি ভাবিছিলো তোমালৈ মোৰ বৰ মনত পৰিছে মাজনী দেউতা তোমালোকলৈ মোৰ বৰ মনত পৰিছে জানানে তুমি ভালে আছা নহয় মাজনী মা ক'ত আছে মাৰাই এই জাষ্ট কিচ্ছেনলৈ গৈছে অ দেউতা ভালনে তোমালোকৰ আছো দিয়া তুমি মন বেয়া কৰি নাথাকিবা দেই নাই মই ঠিকে আছো দিয়া তুমি চিন্তা নকৰিবা মাৰাই মোক সকলো কথা কৈছে ভগৱানৰ ওপৰত বিশ্বাস ৰাখা চাবা সকলো ঠিক হৈ যাব দেউতা মোক লৈ তোমালোকে চিন্তা কৰি থাকিব নালাগে মই ঠিকে আছো নিজৰ যত্ন ল'বা হ'ব দিয়া এতিয়া ৰাখো হ'ব দিয়া ৰাখা দীপন কিয় মাতিছিলা বচোন বাৰু কিনো ৰুমটোৰ ভিতৰত অকলে সোমাই থাকো নন্দিতাৰ বিষয়ে কি ভাবিছ মই একো ভাবিয়ে পোৱা নাই মা একো নাভাবিলেতো নহ'ব নহয় বাবা তই মোৰ ল'ৰা যদিও সঁচা ক'বলৈ হ'লে তই বহুত ডাঙৰ ভুল কৰিছ আৰু ইয়াৰ সমাধানো তয়ে উলিয়াব লাগিব যিহেতু নন্দিতা তোৰ পত্নী অ মা মোৰ কাৰণে আজি তাই
বহুত শাস্তি ভোগ কৰিবলগা হৈছে। মই কৰা ভুলবোৰৰ কেনেদৰে শুদ্ধৰণি কৰোঁ মই একো ভাবিয়ে পোৱা নাই। এই ভুলবোৰৰ কাৰণে আজি মই অনুতপ্ত মা। দীপন, তই তোৰ ভুলৰ অনুশোচনা কৰিছ, মোৰ খুব ভাল লাগিছে। তই ননিতাৰ লগত কথা পাত, তাই নিশ্চয় তোক ক্ষমা কৰি দিব। মানুহে ভুল কৰে, কিন্তু সেই ভুলৰ শুধৰণি কৰাটোহে আচল কথা। সেই সময়ত ৰাজ আমাৰ লগত থকাহেঁতেন মই অলপ হ'লেও সাহস পালোহেঁতেন মা। তাকে মামা, আহক। কি কৰি আছিলা? নাই, এনেই আছিলোঁ, বহক। প্ৰিয়া, তুমি এনেকে মন মাৰি নাথাকিবা। মামা, ৰাজৰ কিবা খবৰ পাইছে নেকি? বিশেষ একো পোৱা নাই। পুলিচে ৰাজৰ গাড়ীখনৰ বাহিৰে আন একো লৈ বিচাৰি পোৱা নাই। কিন্তু ৰাজৰ যদি গাড়ীখন বিচাৰি পাইছে তেনেহ'লে সি মানুহটো ক'লৈ গ'ল? সেইটোতো গম পোৱা নাই। বাৰু প্ৰিয়া, তুমি নন্দিতাৰ খবৰটো পাইছানে? নন্দিতাৰ কথা কি? তাই এতিয়া প্ৰেগনেণ্ট। প্ৰেগনেণ্ট? সেইটো কেনেকৈ সম্ভৱ? এই গোটেইবোৰ আঁৰত সেই কাল্পিত পল্লৱীৰ হাত আছে। মানে? মই একো বুজা নাই। ৰাজ নোহোৱাৰ আঁৰত কিজানি পল্লৱীৰ হাত নাইতো? মোৰতো তাইৰ ওপৰতে সন্দেহ হৈছে। তেনেহ'লে মামা পুলিচৰ আগত পল্লৱীৰ কথাটো কৈ নিদিয়ে কিয়? চি বি আই অফিচৰ পৰা ফোন কৰিছিল, মাতি পঠাইছে। ৰাজৰ বিষয়ে অলপ ডিটেইলছ লাগে। ৰবি, দীপু যাব তোৰ লগত। মা, মই নন্দিতাই তোমাক ভাল পায়, গতিকে তাই তোমাক ক্ষমা নকৰাকৈ কেতিয়াও থাকিব নোৱাৰে। তাই মোক কেতিয়াও ক্ষমা নকৰে, কেতিয়াও নকৰে। মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ। প্ৰেগনেণ্ট? সেইটো কেনেকৈ সম্ভৱ? এই গোটেইবোৰ আঁৰত সেই কাল্পিত পল্লৱীৰ হাত আছে। মানে? মই একো বুজা নাই। নন্দিতাৰ আগৰ ডক্টৰ ৰিপৰ্টটো মিছা আছিল। হে ভগৱান, পল্লৱী ইমান তললৈ নামি গ'ল। তাইৰ দৰে এজনী ছোৱালীয়ে যিকোনো খেল খেলিব পাৰে, এইবোৰতো তাইৰ কাৰণে একেবাৰে সৰু কথা। মামা, ৰাজ নোহোৱাৰ আঁৰত কিজানি পল্লৱীৰ হাত নাইতো? মোৰতো তাইৰ ওপৰতে সন্দেহ হৈছে। তেনেহ'লে মামা পুলিচৰ আগত পল্লৱীৰ কথাটো কৈ নিদিয়ে কিয়? চোৱা প্ৰিয়া, পল্লৱীক আমিয়ে সন্দেহ কৰিছোঁ, কিন্তু তাইৰ বিৰুদ্ধে আমাৰ হাতত কোনো প্ৰমাণ নাই। গতিকে প্ৰমাণ নোহোৱাকে আমি তাইক একো কৰিব নোৱাৰোঁ। তেনেহ'লে মামা ৰাজৰ এতিয়া কি হ'ব? অভিন্দু, কওক। ভণ্টি, ক'ত আছা? মই ক্লাছলৈ গৈ আছিলোঁ। অঁ, ঠিক আছে, তেনেহ'লে মই পাছত ফোন কৰিম। আপুনি বালে ফোন নকৰে কিয়? নন্দিতাই জানো মোৰ ফোন ৰিচিভ কৰিব, তাতে মায়েও আমাক কথা নাপাতিবলৈ কৈ থোৱা নাই জানো। কিয় নকৰিব, আপুনি কৰিটো চাওক। ঠিক আছে, আচ্ছা, ৰাখিছোঁ। শুনাচোন, তোমাৰ ক্লাছ কেতিয়ালৈ শেষ হ'ব? মানে যদি নন্দিতাই ফোন ৰিচিভ নকৰে তেনেহ'লে তুমি ক্লাছৰ পৰা গৈ কথা পতাই দিব পাৰিবা নেকি? হ'ব ভিন্দু, মই বাৰু গৈ বাৰ লগত কথা পতাই দিম, ঠিক আছে? ঠিক আছে দিয়া, ৰাখিছোঁ। দীপনৰ মুখলৈ চাইছ, তাৰ কি অৱস্থা হৈছে? আৰু শেৱালি, শেৱালিৰ মুখখনলৈ চাইছ, বেচেৰীজনী কি অৱস্থা হৈছে? তথাপিও তই এনেকুৱা কিয় কৰি আছ? আৰু বোৱাৰীজনী, তাই চকুলৈ মই চাবই নোৱাৰো। তোৰ যদি আজি নিজৰ ল'ৰাটোৰ ক্ষেত্ৰত হ'লহেঁতেন,
তই কি করিলিহেতেন? মা রু কলে যাও? সিবিআই অফিসৰ পৰা ফোন কৰিছিল, মাটি পঠাইছে, রাজর বিষয়ে অল্প ডিটেইলস লাগে। রবি দীপু যাব তোর লগত। মা মই কি হল, কিয় থিয় হৈ আছ? যা। হ্যালো, কেনে আছা? আসু, আর তুমি? আসু, আর তোমার? জানাই নহয় সকলো। ভন্টিয়ে কইছে? মই মোর মনের খবর কথা কইছো। মই বড় ডাঙর ভুল করিলো তোমার লগত। মোক ক্ষমা করে দিয়া। মই বহুত অন্যায় করেছো। নন্দিতা, হ্যালো, নন্দিতা এনেকৈ ফোনটো কাটি দিলে যে তাই চাগে এতিয়াও মোক ক্ষমা করব পৰা নাই। নন্দিতা কি করে আছ? নাহি নে, রুমটো ঠিক করে আছিল। আসুন, মোক অল্প পাকঘরত লাগি দিবিহি। অনিন্দিতাও নাই, গই আছো রবা। এতিয়াই আ, মোৰ দেরি হৈছে, বজাৰলৈও যাব আছে। আ, ঠিক আছে। দীপন, ও মামা বহা। কি হল, কি চিন্তা করে আসা? মামা, নন্দিতা। ও, নন্দিতার লগত তোমার কথা হয়েছিল নাকি? মই ফোন করেছিল। কি কলে তাই? মোর লগত ভালদরে কথাই নাপাতিলে, ফোনটো কাটি দিছে। মামা, তাই মোক কেতিয়াও ক্ষমা নকরে। দীপন, নন্দিতাই তোমাক ভাল পায়, গতিকে তাই তোমাক ক্ষমা নকৰাকৈ কেতিয়াও থাকিব নোৱাৰে। সময়ত চাবা, তাইৰ এই মান অভিমান সকলোবিলাক আঁতৰি যাব। কিন্তু মামা, তাই যদি মাকৰ কথামতে এভৰ্চন কৰে? না না, নন্দিতাই তেনেকুৱা কেতিয়াও কৰিব নোৱাৰে। আৰু আমিবোৰ আছোৱেই নহয়। মই আজিয়ে বাইদেউৰ কথা পাতিম, তুমি মন মাৰি নাথাকিবা। মামা, রাজর কিবা খবর পাইছে? বিন্দু আজি পুলিশ স্টেশন গৈছিলে,
ইনভেষ্টিগেশ্যন চলি আছে, কিন্তু এতিয়ালৈকে তাৰ কোনো খবৰ পোৱা নাই। নন্দিতাৰ মাকে বোলে নন্দিতাৰ এবৰ্চন কৰাব খুজিছে। কথাটো লৈ ময়ো বহুত চিন্তাত পৰিছোঁ। মই আমাক এই কথাটো জনাইছোঁ, কিন্তু মই আচৰিত হৈছোঁ, নীলাঞ্জনে এগৰাকী নাৰী হৈও এইবোৰ কথা কেনেকৈ ভাবিব পাৰিলে? মোৰ চাকৰি জীৱনৰ ইমান বছৰৰ অভিজ্ঞতাৰ পৰা কওঁ, আপোনালোকে হয়তো ৰাজক বিচাৰি আৰু লাভ নাই। মই এইমাত্ৰ দীপনৰ লগত কথা পাতি আহিলোঁ। সি কিবা ক'লে নেকি? সি নন্দিতালৈ ফোন কৰিছিলে, তাই বোলে তাৰ লগত ভালদৰে কথাই নাপাতিলে। দীপনে কৰা ভুলবোৰ তাই ইমান সহজে পাহৰিব নোৱাৰে। বাইদেউ, নন্দিতাৰ মাকে বোলে নন্দিতাৰ এবৰ্চন কৰাব খুজিছে। কথাটো লৈ ময়ো বহুত চিন্তাত পৰিছোঁ। মই আমাক এই কথাটো জনাইছোঁ, কিন্তু মই আচৰিত হৈছোঁ, নীলাঞ্জনে এগৰাকী নাৰী হৈও এইবোৰ কথা কেনেকৈ ভাবিব পাৰিলে? মানুহে খং আৰু জেদত যিকোনো কাম কৰিব পাৰে। নীলাঞ্জনে কিবা কৰাৰ আগতে মই সোনকালে নন্দিতাক ঘৰলৈ উভতাই আনিব লাগিব। মই মাৰ লগত কথাটো আকৌ এবাৰ আলোচনা কৰিম আৰু অতি সোনকালে কিবা এটা ব্যৱস্থা কৰিম। হয় বাইদেউ, তই ঠিকেই ভাবিছ, ময়ো কথাটো চিন্তা কৰিছোঁ। তেনেহ'লে দেৰি কৰি লাভ নাই, যি কৰিব লগা আছে সোনকালে কৰ, নহ'লে দীপনৰ যিটো অৱস্থা দেখিছোঁ বহুত দেৰি হৈ যাব। রূপ, পুলিশে কি কলে? নক কিয়, পুলিশে কি কলে? মা, পুলিশে কইছে রাজ বুলে আর উভতি নাহিবও পারে। সে কি অমঙ্গলিয়া কথাবুর কইছ? কবনো আর মা, মোর বড় ভয় লাগিছে, পুলিশে কয়া কথাটো যদি হসা হয়। এই অদরকারী চিন্তাবু কিয় করিছ কসুন? এটা কাম কর, সোনকালে কাপড় কানি সলাই চাহ একাপ খাই লওঁ, যাওঁ, যা, সব ঠিক হৈ যাব, সকলো ঠিক হৈ যাব। আপুনি কান্দিছে যে? নাই, একো নাই হোৱা। কিবা এটাতো হৈছে, আপুনিতো থানাৰ পৰা আহিছে। কি ক'লে পুলিচে, ৰাজৰ কিবা খবৰ পাইছে? কি হ'ল? আপুনি একো নকয় কিয়? আপুনি কিয় মনে মনে আছে, একো নকয় কিয়? কিবা খবৰ পাইছে নেকি ৰাজৰ? পুলিচে ক'লে আপোনাৰ লগত মোৰ অলপ কথা আছে। কথাখিনি কোৱাৰ বাবে আপুনি বেয়া নাপাব, মই আপোনাক পাৰ্চনেলি জানো বাবেহে কথাখিনি ক'বলৈ ওলাইছোঁ। কওকচোন, এনেকুৱা কি কথা, মই বেয়া নাপাওঁ। মোৰ চাকৰি জীৱনৰ ইমান বছৰৰ অভিজ্ঞতাৰ পৰা কওঁ, আপোনালোকে হয়তো ৰাজক বিচাৰি আৰু লাভ নাই। এনেকুৱা পৰিস্থিতিত গাড়ীখন উদ্ধাৰ হৈছে, সেইটোৰ পৰা ভাব হয়তো ৰাজ আৰু উভতি নাহিব। তথাপিও আমি আমাৰ অনুসন্ধান চলাই যাম। এয়া আপুনি কি কৈছে ইন্সপেক্টৰ? মই আপোনাক পাৰ্চনেলি জানো বাবেহে কথাখিনি কৈছোঁ। আজিলৈকে এনেকুৱা যিমানবোৰ কেছ হৈছে, প্ৰত্যেকটো কেছৰে ইনভেষ্টিগেশ্যনৰ শেষত
আমি ভিক্টিমৰ ডেড বডিটোহে বিচাৰি পাওঁ। কি কৈছে আপুনি এইবিলাক? মই এতিয়া কি কৰোঁ কোৱাচোন? প্ৰিয়াক কেনেকে বুজাম? তাইৰ আহিবলগীয়া সন্তানটো কি বুলি ক'ম তাইক? ৰাজ উভতি আহিব বুলি ৰূপেও আশা এৰি দিছে, আৰু এই প্ৰিয়াজনী তাই অসহায় অৱস্থাটো চাই থাকিবলৈ বৰ কষ্ট হয়। তথাপিও আমি হাৰ মানিলে নহ'ব। মন মন্দিৰ, মন মন্দিৰ।